কৃষ্ণাত শক্তিমন্ত্রী পুত্তলিকা দাসেরে বিদ্যুৎ বিভাগৰ বিৰুদ্ধে আচৰ প্ৰতিবাদ। সদৌ অসম ছাত্ৰ সন্থাৰ গুৱাহাটী বিশ্ববিদ্যালয় প্ৰাংগণত অনুষ্ঠিত কাৰ্যনিৰ্বাহক সভাৰ সিদ্ধান্ত অনুসৰি সমগ্ৰ অসমৰ লগতে গোৱালপাৰা জিলাৰ কৃষ্ণাই আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত আজি দুপৰীয়া কৃষ্ণাইত বিদ্যুতৰ মাচুল বৃদ্ধি আৰু অনিয়মীয়া বিদ্যুৎ যোগানৰ প্ৰতিবাদত শক্তিমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰা হয়। ফসমালা দহিকাটা আঞ্চলিক আচুৰ সহযোগত অনুষ্ঠিত উক্ত কাৰ্যসূচীত উপস্থিত থাকে আচুৰ গোৱালপাৰা জিলা সমিতিৰ সভাপতি ৰূপক কুমাৰ নাথ, সহকাৰী সম্পাদক মানিৰুল ইছলাম, কৃষ্ণাই আঞ্চলিক আচুৰ সাধাৰণ সম্পাদক ৰাজা জুবেৰ আহমেদ তথা কৃষ্ণাই আঞ্চলিক আচুৰ একাধিক বিষয়ববীয়া। উক্ত কাৰ্যসূচীত অংশগ্ৰহণকাৰীসকলে অসম চৰকাৰ হাই হাই, শক্তি বিভাগৰ কাম নাই, শক্তিমন্ত্ৰী হাই হাই, বিজেপি গ' বেক, সদৌ অসম ছাত্ৰ সন্থা জিন্দাবাদ আদি ধ্বনিৰে প্ৰতিবাদস্থলী উত্তাল কৰি তোলে। এই সন্দৰ্ভত কন্দৰ্প নেচাৰ এণ্ড কালচাৰৰ বিশেষ প্ৰতিবেদন। শক্তিমন্ত্ৰী হাই হাই, শক্তি বিভাগ হাই হাই, বিজেপি চৰকাৰ গ' বেক, বিজেপি চৰকাৰ গ' বেক, শক্তিমন্ত্ৰী গ' বেক। বিদ্যুৎ বিভাগ হাই হাই, শক্তিমন্ত্রী হাই হাই, অসম সরকার হাই হাই, বিজেপি সরকার হাই হাই, অসম সরকার হাই হাই, শক্তিমন্ত্রী হাই হাই, বিজেপি সরকার গো বেক, গো বেক, গো বেক, অসম সরকার হাই হাই, হাই হাই, হাই হাই, শক্তিমন্ত্রী হাই হাই, হাই হাই, হাই হাই, এই দাবি আমার মানিব লাগিব, এই দাবি আমার মানিব লাগিব, মানিব লাগিব, মানিব লাগিব, এই বিদ্যুৎ মাচুল বৃদ্ধি কমাব লাগিব, কমাব লাগিব, অসম সরকার, বিজেপি সরকার হাই হাই, হাই হাই, হাই হাই, অসম সরকার হাই হাই, হাই হাই, হাই হাই, বিজেপি সরকার হাই হাই, হাই হাই, হাই হাই, শক্তিমন্ত্রী গো ব্যাক, গো ব্যাক, গো ব্যাক, শক্তিমন্ত্রী গো ব্যাক, গো ব্যাক, গো ব্যাক, বিজেপি সরকার হাই হাই, হাই হাই, হাই হাই, বিজেপি সরকার হাই হাই, হাই হাই, হাই হাই, বিজেপি গো ব্যাক, গো ব্যাক, গো ব্যাক, অসম সরকার হাই হাই, হাই হাই, হাই হাই, হাই হাই, বিজেপি গো ব্যাক, গো ব্যাক, গো ব্যাক, শক্তি বিভাগ হাই হাই, আজি এই আন্দোলনটো সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বানত আহ্বান মৰ্মে হৈছে। আমি কৃষ্ণাই আঞ্চলিক ছাত্ৰ সন্থা, ভোজমেলা দহিকাটা আঞ্চলিক ছাত্ৰ সন্থাই এই উদ্যোগত এই প্ৰতিবাদ কাৰ্যসূচী লোৱা হৈছে। যি নহওক, এই অসম চৰকাৰে যি আমাৰ অসমৰ জনতাৰ ওপৰত যি হেতালি খেলি আছে এই বিদ্যুৎ বিল লৈ, তো যি নহওক এই চৰকাৰখনক আমি প্ৰত্যাহ্বান জনাইছোঁ যে এই চৰকাৰখনে আমাৰ অসমৰ জনতাক যিভাৱে সিহঁতে এক প্ৰকাৰৰ আমাক জনতাক ডকাইত কৰি আছে, মানে মানে এনেকুৱা ডকাইতি কৰি আছে, মানে ঘৰৰ গোটেই বস্তু লৈ গৈছে, আমাৰ একো খাব লগা ল'ব লগা একো নাই। যি নহওক আমি এই সংক্ৰান্তত চৰকাৰখনক সকেই দিব বিচাৰিছোঁ। কৃষ্ণাই আঞ্চলিক ছাত্ৰ সন্থাৰ পৰা, গোৱালপাৰা জিলা ছাত্ৰ সন্থাৰ পৰা ডাঙৰ কথা হৈছে। কথা হ'ল কি, আহি মৰ্মে আজি সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে আজি অসমৰ প্ৰতিখন আঞ্চলিক ছাত্ৰ সন্থাই এই বিদ্যুৎ মাচুল বৃদ্ধিক লৈ মানে আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। আমাৰ এটা কথা স্পষ্ট কথা, ৰাইজৰ লগত হেতালি খেলিলে নহ'ব। আমি ক'ব বিচাৰিছোঁ, দিনক দিনে যি হাৰৰ মূল্যবৃদ্ধি হৈছে, মূল্যবৃদ্ধিৰ সমান্তৰালকৈ যি বিদ্যুৎ মাচুলৰ যি বৃদ্ধি হৈছে, এতিয়া সাধাৰণ জনতা চলিব নোৱাৰা অৱস্থা হৈছে। যিসকলৰ 500 টকা বিল আছিলে তেওঁলোকৰ 1000 টকা আহিছে। গতিকে এটা কথা হৈছে, APDSL তেজ হৈ হোৱা পোকৰ নিচিনা হৈ পৰিছে। আমি তেওঁলোকক কঠোৰ সকিয়নি দিছোঁ, এই মূল্যবৃদ্ধি মাচুল বৃদ্ধি অনতিবলে বন্ধ কৰিব লাগে, নহ'লে কিন্তু আজি জনতাই ৰাজপথ চলাইছে, এয়া হ'ল খবৰ বহিপ্ৰকাশ। আমি তেওঁলোকলৈ প্ৰত্যাহ্বান জনাইছোঁ, তেওঁলোকক সকিয়নি জনাইছোঁ, অনতিবলমে বিদ্যুতৰ মাচুল বৃদ্ধি বন্ধ কৰিব লাগিব। অসম চৰকাৰ হাই হাই, হাই হাই, বিজেপি চৰকাৰ হাই হাই, হাই হাই, হাই হাই।